রাজপথত হাঁহির সমদল। মন খুলি হাঁহিছে এইসকলে। সকলো চিন্তা ভাবনা যেন একাষৰীয়া কৰি প্ৰাণ খুলি হাঁহিছে। হাঁহি হাঁহি আনকি এইদৰে সমদল উলিয়াইছে। নাহাঁহিবনো কিয়, কাৰণ আজি বিশ্ব হাস্য দিৱস। তেজপুৰত পালন কৰা হৈছে বিশ্ব হাস্য দিৱস। ঘোঁৰা হাঁহি, মিচিকা হাঁহি, লাজুকীয়া হাঁহি, হাঁহি বহুত। সবেই হাঁহিটো মাৰিব লাগে। খুচৰি কথা কৈ হলেও বা এনেও মানে হাঁহি মুখীয়া মানুহক সবেই ভাল পায়। হাঁহি হাঁহি উল্লেখ কৰিছে হাঁহি কেই প্ৰকাৰৰ, স্বাস্থ্যজনিত কাৰণত হাঁহিৰ উপকাৰিতা কিমান। হাঁহিটোতে বেমাৰৰ চিকিৎসাৰ ঔষধ হ'ব পাৰে এইটো সকলোৱে জানি আছিলে। গতিকে ৰাষ্ট্ৰসংঘত তেওঁলোকে আবেদন কৰিলে। আবেদন কৰাৰ পিছত 2000 চনৰ পৰা বিশ্ব হাস্য দিৱস মে মাহৰ প্ৰতিটো দেওবাৰে পালন কৰি অহা হৈছে। ভাৰতীয় চিকিৎসক মদন কাটাৰিয়াই পোনপ্ৰথমে মুম্বাইত আৰম্ভ কৰিছিল হাঁহিৰ বাবে এটা বিশেষ দিন। 1998 চনত আৰম্ভ কৰা হাঁহিৰ এই দিনটোক পিছলৈ 2001 চনত ৰাষ্ট্ৰসংঘই স্বীকৃতি প্ৰদান কৰে আৰু তেতিয়াৰে পৰা মে মাহৰ প্ৰথমটো দেওবাৰে সমগ্ৰ বিশ্বতে বিশ্ব হাস্য দিৱস ৰূপে পালন কৰি অহা হৈছে। সাংস্কৃতিক নগৰী তেজপুৰত 2004 চনত প্ৰতিষ্ঠা কৰা হাস্য সংঘই 2009 চনৰ প্ৰতি বছৰে এনেদৰে মাজগাঁও জাতীয় শ্বহীদ বাকৰিত পালন কৰি আহিছে হাস্য দিৱসৰ কাৰ্যসূচী। সংঘৰ সভাপতি যতীন কোঁচৰ দ্বাৰা পতাকা উত্তোলনৰ পিছতে সদস্যসকলে ৰাজপথত বাহিৰ কৰে হাঁহিৰ সমদল। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। Oh